সকলোকে নমস্কার জানাই মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া অন্য এটি ৰেচিপিৰ সৈতে আজি দেখা পাব। এই শাকবিধ কোনে কোনে চিনি পাইছে বাৰু? এয়া হৈছে চুকা টেঙা। আজি বজাৰলৈ যাওঁতে দেখিলোঁ বজাৰত চুকা টেঙা ওলাই আছে, মনটো ভালে লাগে, গ'লে একমুঠি চুকা টেঙা লৈ আহিলোঁ। আৰু এয়া চিনি নোপোৱা সকলো ভালকৈ চাই লওক, এয়া হৈছে চুকা টেঙা। আৰু আজি মই চুকা টেঙা ৰৌ মাছৰ লগত বনাম। ৰৌ মাছখিনি ধুনীয়াকৈ ভাজি ল'ম। এতিয়া মাছখিনি ভাজি ল'লোঁ আৰু লগতে মই শাকখিনি চাফা কৰি ল'ম যাতে বালি নাথাকে। বজাৰৰ পৰা অনা ন, ঘৰত কৰা হ'লে বেলেগ কথা বাৰু। ইয়াতে এতিয়াও শাক ওলাই আছে যদিও এয়াও চাগে সাৰ দিয়াই হয়। আবতৰীয়া খেতি হ'লে সাৰ দিয়েই কৰে ন। এইফালে মই মছলাখিনি ৰেডি কৰিলোঁ। নহৰু আদা অকণমান বটি ল'লোঁ, পিঁয়াজ এটা, জলকীয়া লৈছোঁ আৰু এয়া মোৰ ৰৌ মাছ ভজা হৈ গ'ল। আজি কি কৰিলোঁ জানেনে? মাছৰ তেলেৰে মাছ ভাজিলোঁ। ভজা মাছৰ তেলখিনি থাকি গৈছিল যে তাতে ভাবিলোঁ চব্জিখন বনাই দিওঁ, নহ'লে তেলখিনি এনেই ৰৈ যাব ন। আৰু এয়া তেল গৰম হোৱাত গোটা জিৰা, এখিলা তেজপাত আৰু কাটি ৰখা পিঁয়াজখিনি দিলোঁ। অকণমান ভাজি লৈ তাতে জলকীয়াকেইটাও দি দিলোঁ, কেঁচা জলকীয়া। আৰু পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজিব লাগিব। এনেই মই নহৰু আদা তেলত ব্যৱহাৰ নকৰোঁ, আজি মই তেলতে দিছোঁ। অকণমান জিৰা গুড়ি, অকণমান ধনিয়া পাউডাৰ দিব। শাক বনালে আপোনালোকেও বেছি মছলা ব্যৱহাৰ নকৰিব, ময়ো ব্যৱহাৰ নকৰোঁ, নহ'লে শাকৰ সোৱাদটো নাইকিয়া হৈ যায় ন। আৰু যিহেতু টেঙা চব্জি হয়, মাছৰ টেঙাৰ জোল, সেইকাৰণে বেছি মছলা ব্যৱহাৰ কৰা নাই। নিমখ হালধি জোখমতে দিব আৰু দি অলপ সময় লৰাব লাগিব। কি হয় জানেনে? টেঙা শাক বনালে কেৰাহীত দিয়াৰ লগে লগে নাইকিয়া হৈ যায়। এয়া চাওকচোন, অকণ সময় মই 5 মিনিটো লৰোৱা নাই কিন্তু শাকখিনি অকণমান হৈ গ'ল। আৰু মোৰ এই ৰেচিপি ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব দেই। এয়া মই 5-10 মিনিট ঢাকি উদঙাই দিছোঁ। পানী দিয়া নাছিলোঁ বাৰু, নিজে পানী ওলাইছে। এয়া মই এতিয়া এগিলাচ গৰম পানী ব্যৱহাৰ কৰিম। আপোনালোকে পানী জোখমতে দিব। মই 3 জনৰ কাৰণে বনাইছোঁ কাৰণে এগিলাচ পানী দিছোঁ। আৰু ইয়াতে মই বেলেগ জলকীয়া পাউডাৰ একো ব্যৱহাৰ কৰা নাই দেই, কেঁচা জলকীয়াই ব্যৱহাৰ কৰিছোঁ। অকণমান উতল অহাত মাছকেইপিচ দি দিলোঁ আৰু অকণমান উতলিবলৈ দিম। আৰু মই শেষত ধনিয়া পাত কেইটামান কাটি ওপৰত ছটিয়াই দিলোঁ। ধনিয়া পাতটো অপশ্যনেল নহয় বাৰু, আপোনালোকে ব্যৱহাৰ নকৰিলেও নকৰিব পাৰে। আৰু এয়া মোৰ আজি শাকৰ জোলখন ৰেডি হৈ গ'ল। আৰু মোৰ ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যদি ভাল পালে ভিডিঅ'টো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু সকলোৱে মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ দেই। কেনেকুৱা পালে ৰেচিপিটো জনাবলৈ নাপাহৰিব দেই। আজিলৈ আহিছোঁ।